নমস্কাৰ সকলোকে, আজি মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক একদম স্বাগতম জনাইছোঁ। আজিতো থাম্বনেইল দেখি গম পাইছে ক'ত গৈ আছোঁ, কি গৈ আছোঁ, ক'ত গৈ আছোঁ মানে মোৰ ঘৰলৈ গৈ আছোঁ। বহুত দিন ইয়াত থকা হ'ল, বিয়াৰ পিছৰ পৰা মানে যাবলৈ নিদিয়ে, যাবলৈ নিদিয়ে, মায়ে লাইচেঞ্চ নোহোৱাৰ কাৰণেও যাব নিদিয়ে, সেইটোতো কালি ভিডিঅ'টোত গম পালেই। সেইটো কাৰণে আৰু বেছি দেৰি নকৰোঁ, বিহু আহি যিহেতু পালেহি, বিহু অহাৰ লগালগ ঢোলৰ যেতিয়া মাত শুনিছোঁ, মই নিজে ঢুলীয়া নহয় বা হ'লেও ঢোল বজাব নাজানিলোঁ, কিবা নাজানিলোঁ, ঢোলৰ মাতটো শুনিলে কিবা বিহু যেতিয়া আহি যায় মানে বহুত এটা বেছি ভাল লাগে। সেইটো কাৰণে গাঁওখনলৈ বহুত মনত পৰিছে, ঘৰৰ মানুহবোৰলৈ বহুত মনত পৰিছে, সেইটো কাৰণে মানে সোনকালে যাওঁ। তাৰ আগত মানে আজি যিহেতু যামগৈ, সেইটো কাৰণে লক্ষ্মী মানে মা পাপালে কিবা এটা মানে বিহু বুলি যিহেতু দিব নোৱাৰিম, সেইটো কাৰণে আগতীয়াকৈ মুখখন বাৰু বেলেগ বুঢ়ি বুঢ়ি লাগিছে যে, ইনে ধেমালি কৰিছোঁ, ধুনীয়া লাগিছে। সেইটো কাৰণে মা পাপালে কিবা এটা কিনিবলৈ যাওঁ, আজি বিহু বুলি আহিব আকৌ নোৱাৰোঁৱেই, সেইটো কাৰণে আগতীয়াকৈ দি থৈ যাওঁ বিহু কিবা এটা সৰু উপহাৰ ন। সেইটো কাৰণে বজাৰ কৰিব ওলাই আহিছোঁ আজি, পটককৈ বজাৰ চজাৰ কৰোঁ, তাৰপিছত পেকিং চেকিং আছে কৰোঁগৈ, তাৰপিছত ঘৰলৈ যাম। আৰু এটা কথা, গাড়ীখন কিনা দিনাখনৰ পৰা মই আপোনালোকক একোৱে দেখুওৱা নাই গাড়ীখনৰ বিষয়ে, কিবা বিষয়ে, সেইটো কাৰণে গাড়ীখন অকণমান ইয়াৰ হেৰিটো দেখাই দিছোঁ আৰু, হেৰিটো কিটো হেৰিটো, গাড়ীখন এনেকুৱা দেখিবলৈ। এল্টোছ বুলি ক'লে চবেই গম পাবই কেনেকুৱা কি, এইটো টপ মডেলটো, এনেকুৱা মিউজিক চিউজিক বজাবলৈ, মেপ চেপ চাবলৈ, কিবা কিবি, এখন এখন ডিছপ্লে এখন আছে, এইফালে দি এ চি ওলাই, এইডাল গিয়াৰ, ইয়াত হেণ্ডবেগ আছে, ইয়াত বক্স চক্স আছে, আৰু কিবা কি আছে, এইটো অঁ পাঁচ পাঁচ আছে, মই গুটকা বুলি ভাবিছিলোঁ। আৰু ইয়াতে দুটামান লক্ষী কইন, ইয়াত এইটো কেলে দিছে নাজানো, মই বাৰু পাৰ্চ থওঁ, বাকী পুজ বটন এটা আছে, আৰু বাকী সেইবোৰ লাইন কিবা মানে লাইট জ্বলাই কিবা চেটআপ আছে, চুইচ টুইচ আছে, আৰু পিছফালে এনেকুৱা যিহেতু চিট কভাৰ লগোৱা নাই, আৰু একমাহমান চলাওঁ, গাড়ীখনৰ বহুত কাম বাকীয়ে আছে, হয় নাই, এয়াৰ বেগ। আৰু গাড়ীখনৰ মানে চবতকৈ ভাল লাগে ছানৰুফখন নহয়, ইয়াৰ ছেফটিটো, ছেফটি বহুত, টাটাৰ ছেফটি বুলি ক'লে ছেফটিটোৱে মেইন, এয়াৰ বেগ য'তে ত'তে এয়াৰ বেগ এইবোৰ দেখিবই, মানে সেইটো কাৰণে অকণমান স্পীড চলাওঁ বাচিম বুলি গম পায়, হ'লেও ইমানো নহয় 80-90 কি হয়, আমনি পাইছে ৰাইজে, হয় নাই, সেইটো কাৰণে এইটো দেখাই দিছোঁ আৰু দেই। আৰু বেলেগ মই গাড়ীখনৰ ৰিভিউ একো দিব নোৱাৰোঁ, গুচি গৈছিলে, ষ্টাৰ্ট হৈ আছে, সেইটোৱে আৰু। ৰ'ব ৰ'ব, ভিডিঅ'টোত আগত বঢ়াৰ আগতে মানে আপোনালোকক ইণ্ডিয়াৰ প্ৰিমিয়াৰ স্পৰ্ট গেমিং প্লেটফৰ্ম মষ্টপ্লেৰ বিষয়ে অলপ কৈ লওঁ। এতিয়া মষ্টপ্লেত 5 crore IPL প্ৰেডিক্টৰ কণ্টেষ্ট চলি আছে, তেতিয়াহ'লে আপোনালোকে এই কণ্টেষ্টটোত পাৰ্টিচিপেট নিশ্চয় কৰিব। ইয়াৰ খেলবোৰত আপোনালোকে মানে ইয়াৰ যোনবোৰ খেল হয় সেইবিলাকত আপোনালোকে 100% ডিপজিট বনাছ পাব, মানে আপোনালোকে যোনখিনি ডিপজিট কৰিব সেইখিনি ইনষ্টেণ্টলি ডাবল হৈ যাব। ইয়াত আপোনালোকে ফ্ৰীকে মানে পুৰস্কাৰ পাবলৈও বহুত অপশ্যন পাব। আৰু মষ্টপ্লে এপটো যেতিয়া আপোনালোকে মানে ডাউনলোড কৰিব তেতিয়ালৈকেও পাব, তেতিয়াও আপোনালোকে পাব 200, আৰু 200 এওঁলোকেও পাব যোনসকলে মানে ফেচবুক বা ফিডবেকত শ্বেয়াৰ কৰে। আৰু নম্বৰ 2, আপোনালোকে যদি আপোনালোকৰ ফ্ৰেণ্ডক শ্বেয়াৰ কৰে তেন্তে আপোনালোকে পাব 1200। এতিয়া কথা পাতোঁ অকণমান এক্সট্ৰা, ইয়াৰ মানে এক্সট্ৰা অফাৰৰ কাৰণে, যদি ৰেজিষ্টাৰ্ড কৰোঁতে আপোনালোকে মোৰ প্ৰম' কোড Lucky150 ইউজ কৰে তেতিয়াহ'লে আপোনালোকে 300 ডাইৰেক্ট পাব, মানে মানে নৰ্মেলি যদি আপোনালোকে ৰেজিষ্টাৰ্ড কৰে তেতিয়া 150 পাব, আৰু যদি মোৰ প্ৰম' কোডটো ইউজ কৰে তেতিয়া 150 ডাইৰেক্ট এক্সট্ৰা পাব, টোটেল 300 মানে। এতিয়াতো IPL চলি আছে, IPLৰ সকলোবোৰ মেচ আপোনালোকে এই মষ্টপ্লেতে চাব পাৰে, তাকো HD-ত আৰু নিজৰ ফোনতে। আৰু ইয়াত এভিয়েটৰ গেমটো খেলিবলৈ নাপাহৰিব যদিহে আপোনাৰ ইনষ্টেণ্ট ডাবল লাগে। পটককৈ যাওক, কমেণ্টত পিন কৰি থোৱা আছে লিংকটো, তাৰপৰা গৈ ৰেজিষ্টাৰ্ড কৰক, আৰু এই IPL ছিজনটো আপোনালোকে মষ্টপ্লেৰ লগত পূৰা এনজয় কৰক। ডাইৰেক্ট আহি সোমাই গ'লো আমি বিশাল মেগা মাৰ্ট, হাম জেছে গৰিবে কা মচিহা, ইনে ধেমালি কৰিছোঁ দেই। দামী দামী বস্তুও পায় ইয়াত, কম দামী পৰা দামী মানে সকলো কাষ্টমাৰলৈকে, যেনেকুৱা কাষ্টমাৰ নহওক সকলোলৈকে পাই যায়। তো সেইটো কাৰণে আহিলোঁ, পাপাৰ কাৰণে কিবা ল'বলৈ, পেটি লাগিবনে, চাৰ্ট লাগিবনে, নে এইকেইটা চাৰ্ট ভাল লাগিছে কিন্তু কেঞ্চেল হ'ব কাৰণ পাপাই নিপিন্ধে এনেকুৱা, আৰু এইকেইটা টি চাৰ্টেই লওঁ, টি চাৰ্টখিনি কিন্তু বহুত ধুনীয়া ধুনীয়া, আমাৰ বিশালখনত লখিমপুৰ ইমান ভাল ভাল কাপোৰ নেদেখোঁ, নগাঁওখনত কিন্তু একদম চালিয়া চালিয়া আছে, এইটো কেনেকুৱা হ'ব এইটোকে লৈ ল'ম বুলি ভাবিছোঁ, মানে লক্ষ্মীয়ে পচন্দ কৰিছে যেতিয়া এইটো ভালেই হ'ব, এটা চেকা আছিলে কাৰণে মানে দাগ আছিলে কাৰণে নেক্সটটো আমি লৈ ল'ম বুলি সিদ্ধান্ত এটা কৰিলোঁ।
আৰু বিশালখনত আজি কিন্তু সাংঘাতিক ভিৰ দেই, যিহেতু বিহু আৰু ঈদ পাই গৈছে, সেইটো কাৰণে বহুত ভিৰ। সেইটো কাৰণে বাপে ক'লে, মানে দেউতালে, দেউতা ক'লে লৈ ল'লে। আৰু এইফালে আজিকালি দেখিছেনে এইবিলাক চাকি বোলে, মানে বন্তি জ্বলাই যে, তেনেকুৱা আজিকালি ৰেডিমেড পায়, খুবেই ধুনীয়া। লওঁ লওঁ কৰিছিলে, কিবা এটা দেখিলে খালি লওঁ লওঁ লাগে। এনেকুৱা জেগালৈ যেতিয়া সোমাই যায়হি ন, কাপোৰ কিনিবলৈ আহি ক'ত কি বস্তু চাই আছে চাওক না, বস্তু একদম মানে কি ল'ব লাগে সেয়া লাগেই, কিবা এটা দেখিলেই লাগে খালি। তাৰপিছত আহি গ'লোঁ এইফালে লেডিজ ছেকশ্যনত, ইয়াত যে বহুত লাজ লাগে মোৰ সোমাবলৈ, হ'লেও আৰু আজিকালি সোমাবলগীয়া হৈছে। আৰু এইফালে ভিৰটো দেখিছেনে কিমান, আৰু এইফালে বস্তুখিনি লৈ ল'লোঁ, জুচ দুটাও ল'লোঁ, হিচাপটো কৰি লওঁ। বজাৰ কৰি থাকোঁতে আমাৰ মাজত এটা মানে আমাৰ লগত এটা স্কেম হৈ গ'ল। স্কেমটো কি মানে, অনলাইন আগতে নাথাকোঁতে ভাল আছিলে, হাতত কেচ থাকে, কিন্তু আজিকালি অনলাইন হৈ যোৱাৰ পিছত অনলাইন কৰোঁতে মানে অনলাইন আছে, অনলাইন কৰিম তেনেকৈ যা মানে অনলাইন কৰিম বুলি যোৱা হয়তো, তেনেকৈ বস্তুকেইটা ল'লোঁ। তাৰপিছত বস্তুকেইটা মানে কিমান হ'ল কি হ'ল ক'লে আৰু, এই কম্পিউটাৰত যে মাৰে যে বিশালত, তেনেকৈ ক'লে। তাৰপিছত মই ক'লোঁ অনলাইন কৰিম, স্কেনাৰটো দিয়ক। স্কেনাৰটো ইমানেই ট্ৰাই কৰিছোঁ, বেংকৰ ছাৰ্ভাৰ ডাউন, এফালে খং, তাতে মানে, তাৰপিছত তাতে কম ভাবিছিলোঁ, কিন্তু তাৰ মাজতে মানে এনেকুৱা ইনেই মানে তৰ্কাতৰ্কি হৈ গ'ল, মাথাটো বেয়া হ'ল। আকৌ যোনডোখৰ জেগাত ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ, সেইডোখৰ জেগাই আকৌ পাই পেলাইনি আপোনালোকক জনাইছোঁ, মানে বস্তুকেইটা লোৱাই নহ'লে। আৰু কাৰণ কি, গাড়ীটো তেল ভৰাবলগীয়া আছিলে, তেলো ভৰাব নোৱাৰিলোঁ, যিহেতু ঘৰলৈ যাম, তেল ভৰাবলগীয়া আছিলে। এতিয়া এইখিনিও বহুত পাই যামগৈ বাৰু, কিন্তু তেল বাটত ভৰাই ল'ব লাগিব, তেতিয়ালৈকে ছাৰ্ভাৰ ডাউন হ'ব চাগে। অঁ কি ডাউন নহয় মানে ভাল হ'ব চাগে, মোৰ খেলি মেলি হয় কথাবোৰ, কেলেই নাজানো, ছাৰ্ভাৰ ভাল হ'ব তেতিয়াহে মানে ঘৰত মানে তেল ভৰাব পাৰিম। এতিয়া মঞ্চত মাৰিয়ে ঘৰ হামিয়া দিছে, ঘৰলৈ যাব লাগিব। আৰু ছোৱালী দুজনীলৈও বস্তু লৈছিলোঁ, ল'বলৈ কিন্তু নোৱাৰিলোঁ, মা পাপালৈও লৈছিলোঁ, ল'বলৈ নোৱাৰিলোঁ। তো বিহুত একো দিব নোৱাৰিম হা, কিউ আজিকালি সেয়া অনলাইন পৰা কিছুমান ভালো কৰিছে বেয়াও কৰিছে, আজিকালি পাৰ্চেলো কৰি দিব পাৰি বাৰু, ঘৰতে আহি দি থৈ যাবহি, আগতেও পাৰি, আজিকালি মানুহ এক্টিভ হৈছে, তো সেইবিলাকৰ মানে ছিষ্টেমবোৰ ইউজ কৰিব লৈছে। আমিও কৰিম নে কি হা, সেইটোৱে কৰিম নে কি, মন চন বেয়া বাপেক মাকক একো দিব নাপালে যে, হয় নাই, দিব লাগিব কিবা এটা কৰি। আৰু এ টি এমখনতো মানে ইমান পইচা নাই, যোনটো হৈছিলে মানে 1500 টকা সোমাই আছে, আৰু এ টি এম যোনটোত এইভাগে একাউণ্টত আগতে থওঁ, সেইটোত 1500 টকা সোমাই আছে, বাকীখিনি মোৰ ওচৰতে আছিলে, এতিয়া খালি ছাৰ্ভাৰ দাম। আৰু এ টি এম আছে আমাৰ ঘৰত, আজি পাৰ্চটো লৈ নগ'লো, অলপ ঘৰলৈ যাওঁ পেকিং কৰোঁগৈ। লাইফত এটা কথা ক'ম, অনলাইনৰ বিশ্বাসত এইবোৰ কিউ আৰ কৰিম, কিবা কৰিম, ফোনপে' কৰিম, গুগল পে' সেইটো বিশ্বাসত য'ত ত'ত ওলাই নাযাব, কেচ লৈ যাব, নাইবা এ টি এম কাৰ্ডটো হাতত লৈ যাবই, নাইবা মোৰ নিচিনা হ'ব গতি। যিটো কাম কৰিবলৈ গৈছিলোঁ সেইটোতো নহ'লেই, এতিয়া মানে ঘৰলৈ আহি গ'লোঁ, বহুত ভোক লাগিছে, তাত কিবা এটা খাম ভাবিছিলোঁ, নোৱাৰিলোঁ মানে লিংক নোহোৱাৰ কাৰণে। লক্ষ্মীক কিবা এটা বনাব দিছোঁ, কি বনাই আছে চাওক, ক'ত গ'লে, কি কিবা এটা জলদি বনা, ভোক লাগিছে, কিবা এটা এইখিনি। কালি মই মাংস বনাইছিলো, ভাল হৈছিলে বুলি কৈছো, সবৰে ভাল হৈছিলে বুলি কৈছো, সঁচাকে কোৱা, সঁচাকে ভাল হৈছিলে ন, এতিয়া আকৌ এইখিনিকে বনাব লগা আছে, জলদি বনাব। আৰু আপোনালোকে সুধি আছিলে কমেণ্টত, সেইটো মই আগতীয়া আগৰ ভিডিঅ'টোত কৈয়ে দিছিলোঁ, দেখাই দিছিলোঁ ফটো, যে লক্ষ্মীৰ দেউতাকে কি কয় কি কয় কি কয়। লক্ষ্মীৰ দেউতাক আছিলে ইণ্ডিয়ান আৰ্মিত, এতিয়া ৰিটায়াৰ হ'ল, ঘৰতে আছে, সেইটোৱে কথা কৈ দিলোঁ। আৰু সেইটোৱে সুধি আছিলে, আৰু এটা কথা কওঁ, আৰু বুলি কওঁ, আমাৰ সেইটো ভাষা প্ৰব্লেম আছেই, ভাষাত প্ৰব্লেম নাই মানে মুখত প্ৰব্লেম। আৰু এটা কথা মানে কৈ দিওঁ, যে কমেণ্টত আপোনালোকে, মই এইটো ক'বলগীয়া নহয় বুলি ভাবিছিলোঁ, কিন্তু ক'বলগীয়া হৈ গ'ল, কাৰণ বহুত বেছি সেইটোৰ ওপৰত কমেণ্ট আহিয়ে থাকে, যে ছবিকৰ লগত কিয় নাথাকা, কিয় নাথাকা, বা ছবিকক লৈ পেলাইনি বহুত বহুত বেয়া কমেণ্ট দি আছে আপোনালোকে, যোনসকলে দিছে সেইসকলক কৈছোঁ, তাৰ লগত মোৰ কোনো বেয়া হোৱা নাই, বা সিও মোৰ লগত কোনো বেয়া হোৱা নাই। বিয়াখন মানে ইয়াত পতা হৈছিলেতো, ইয়াত ৰিচেপশ্যন, তো এইখনত ইমান এটা হেৰি নাছিলে, আৰু সিহঁতৰ শ্বুটিঙো আছিলে আগৰ পৰাই, আৰু সিহঁতৰ পাছপৰ্ট ভিজা কিবাকিবি বনাই আছিলে বাহিৰত যাবৰ কাৰণে, তো বহুত বিজি হৈ আছিলে, সেইটো কাৰণে সিহঁতি সময়মতেই আহিছে বাৰু, কিন্তু আপোনালোকে কৈ আছিলে যে আৰু আগতীয়াকৈ আহিব লাগে, আৰু আগতীয়াকৈ আহিব লাগে বিয়াখনত, সেইটোক লৈ পেলাইনি মানে নিগেটিভিটি কমেণ্ট বহুত আছিলে। মই কৈ দিছোঁ যে সিহঁতৰ বিশেষ মানে এটা শ্বুটিং হ'লে কি কেনেকুৱা কি কষ্ট হয়, এদিনীয়া শ্বুটিং হ'লে মই বুজি পাওঁ,
তো সেইটো কাৰণে মানে সিহঁতৰ বহুতো কষ্ট হৈছিলে, সেইটো কাৰণে সিহঁতৰ আহি পোৱাও দেৰি হৈছিলে, সেইটো কাৰণে বিয়াখনত আহি পোৱা দেৰি হ'লেই, শ্বুটিঙৰ পৰা আহি দেৰি হোৱাৰ কাৰণে বিয়াখনত আহি অহাটো অকণমান দেৰি হ'ল। আৰু মেইন যোনখন বিয়া হ'ব সেইখনতো আমাৰ ঘৰত হ'ব ন, সেইখনতে ছাতি ধৰা কিবা ধৰা হোম চুম পোৱা কিবা কিবি সেইখিনি থাকে, সেইখিনিত আপোনালোকে এনেও দেখিব। আৰু ইয়াত ইমান সহায় কৰা বা কিবা লৈ পেলাহেনি মোৰ লগত কোনো কথাই নাছিলে, কাৰণ এইখন পাতিছিলে লক্ষ্মীহঁতৰ ঘৰৰ পৰা, ইয়াত কোনো কথা নাই। তো ইমান এটা বেয়াকৈ ভাবি থাকিব নালাগে, তাই মোৰ মাজত একো হোৱা নাই, সিও মোৰ লগত বেয়া হোৱা নাই, মোৰো তাৰ লগত বেয়া হোৱা নাই, কোনো কাৰো লগতে বেয়া হোৱা নাই। তো সেইটো কথা আপোনালোকে কেতিয়াও ভাবি নাথাকিব যে ই তাৰ পৰা আঁতৰি আহিছে বা সি তাৰ মোৰ পৰা আঁতৰি গৈছে, তেনেকুৱা কেতিয়াও নাভাবিব। কাৰণ বিয়া চিয়া পাতিলোঁ এতিয়া অকণমানটো এক্সট্ৰা দেখিবই, কাৰণ আগতে হয়তো ঘূৰিব নোৱাৰিব পৰা, আগতে কাম নাছিলে, কিবা নাছিলে, কোনো নাছিলে, তো একেলগে ঘূৰি ফুৰাটো বেলেগ কথা। আৰু বিয়া পতাৰ পিছত কিবা এটা কৰিলেহে কিবা এটা হ'ব ন, তো সেইটো কাৰণে অকণমান ডিফাৰেঞ্চ মানে বেলেগ বেলেগকৈ আপোনালোকে দেখিব এতিয়া, কিন্তু ভিতৰি আমাৰ মাজত একো বেয়া হোৱা নাই। চ' ইমানো বেয়া কমেণ্ট বা ইমান নিগেটিভকৈ ভাবিবলগীয়া একো নাই, মই সেইটোহে ক্লিয়াৰ কৰি দিছোঁ আপোনালোক। আৰু সহায় কৰা কথা ওলাইছে যেতিয়া আৰু এটা কথা কৈ দিওঁ, সি সহায় নাই কৰা কিবা নাই কৰা তেনেকৈও বহুতে ভাবি আছে কিবা আছে, এইখনত মোক সহায় কৰিবলগীয়া একোৱেই নাছিলে, সেইটোতো কৈছোঁৱে, এইখন লক্ষ্মীহঁতৰ ঘৰৰ পৰাহে ৰিচিপশ্যন দিছিলে। সি আগতেও হওক বা কিবাই হওক ময়ো তাক বহুত হেল্প কৰি থৈছোঁ, সিও মোক হেল্প কৰিছে, আৰু এটা বন্ধু হিচাপে বন্ধুক সহায় কৰাটো প্ৰতিজন বন্ধুৱে মানে দায়িত্ব হয়। তো সেইটো কাৰণে একো বেয়াকৈ ভাবিবলগীয়া একো নাই। আৰু মেইন কথাটো হৈ গ'ল কি, গৰু চোৰ আৰু চৌবিকৰ মাজত কেতিয়াও কম্পিটিশ্যন নহয় বা কিবা নহয়, তো সেইটো কৰাবলৈ কেতিয়াও মানে কোনো চেষ্টাও কৰিব নালাগে, কাৰণ আপোনালোকৰ পৰা ইমান মৰম পাইছোঁ, মৰম আশীৰ্বাদ ইমানখিনি পাইছোঁ কেৱল সৌভিক ৰাজখোৱা চেনেলটোৰ কাৰণেই, কাৰণ সেইটো চেনেলৰ পৰাই মোক আপোনালোকে চিনি পায়, প্ৰথম মোক চিনি পাইছে বা প্ৰথম গৰু চোৰ দিম বুলি মতা মানুহটোৱেই মোক সি। তো সেইটো কম্পিটিশ্যন কেতিয়াও মোৰ মতে হ'ব নালাগে, মোৰ ফালৰ পৰাতো কেতিয়াও নহয়, তাৰ ফালৰ পৰাও কেতিয়াও নহয়, হয় অকল মানে মানুহৰ ভুল ধাৰণাৰ কাৰণে। সেই ভুল ধাৰণাটো মই মানে আপোনালোকৰ আগত সেইটো কাৰণে আজি এই কথাকেইটা কৈছোঁ, মানে যে গৰু চোৰ আহিছে সেইটো চেনেলৰ পৰাই, গৰু চোৰ নামটোও আহিছে সেইটো চেনেলৰ পৰাই, মোক চিনি পাইছেও আপোনালোকে সেই সৌভিক ৰাজখোৱা চেনেলটো পায়, সেইটো কাৰণে কৈছোঁ তাৰ মোৰ মাজত একো নাই হোৱা। আৰু লগৰ হিচাপে কিছুমান আপোনালোকৰ লগৰ বুলিয়ে নহয়, ফেমিলি চেমিলি মাজতো কেতিয়াবা তৰ্কাতৰ্কি হৈ যায় বা কিবা হৈ যায়, মাত বোল নথকা হৈ যায়, সেইটো আমাৰ লগত সৰুৰে পৰা হয়, সেই ক্ৰিকেট খেলা দিনৰ পৰাই কেতিয়াবা মাত বোল নথকা হৈ যায়, কিবা নাই কিবা হৈ যায়, কিন্তু এই বিয়াখনৰ লগত বা কিবাখনৰ লগত তেনেকুৱা একোৱেই হোৱা নাছিলে, অকল সিহঁতক কাম কেইটামানৰ কাৰণে সিহঁতি অহাটো দেৰি হৈছিলে, মানে ছবিকৰ কথা কৈছোঁ, সিহঁতৰ দেৰি হৈছিলে, বাছ সিমানেই। আপোনালোকে প্লিজ ইমান নিগেটিভিটি মানে কে নিগেটিভিটি নহয় নিগেটিভকৈ ইমান ভাবি থাকিবলৈ কোনো দৰকাৰ নাই, তাই মোৰ মাজত একো হোৱা নাই, আকৌ লগ পাম, আকৌ একেলগে দেখিব আৰু কেইদিনমানৰ পিছত। সঁচা বন্ধুত্ব কেতিয়াও বেছিদিন আঁতৰতো থাকিব নোৱাৰে, বেছি সঁচা বন্ধুত্ব কেতিয়াও ভাগিও যাব নোৱাৰে, সেইটো কাৰণে কৈছোঁ আকৌ এটা বেলেগ ৰূপত দেখিব কেইদিনমান পাছতে, দুইটাকে একেলগে মানে মোক দেখিব সিহঁতৰ চেনেলত, সেইটো মানে যি টি হ'ব পাৰে ন আগন্তুক দিনত কি হ'ব পাৰে মানে, তো তেনেকেই দেখিব আকৌ আগতে যেনেকৈ দেখিছিলে, খালি কেইদিনমান টাইম লাগিব। কোনটো বেয়া কৰিছিলোঁ সেইটো আজি তাই ভাল কৰি আছে, মই বোলো চবকে হেৰি খুৱাম, এইটো কি কয় দৈ দিয়া মটন খুৱাম, দৈ কেনেকৈ দিব লাগে কি দিব, ডাইৰেক্ট দি দিলো চেঙা চেঙা হৈ, মই নিজেও বেয়া পাইছো, আৰু মেইন কথা তুমি যোনটো ষ্টাডি মাৰি কাম কৰা ন সেইটো কাম তোমাৰ বেয়া হয় হয় নেকি, গোন্ধটো ভাল লাগিছিল প্ৰেচাৰত হেৰি কৰি দিয়া কাৰণে, কালি খাচীজনীও ভাল আছিলে, খাচীজনী খাচীটো জলদি দিয়া ভাত ভোক লাগিছে, বহুত অপেক্ষাৰ পাছত এয়া ভাত হৈ গ'ল, খাচী মাংস কালি মই বেয়া কৰিলোঁ, আজি ভাল কৰি লক্ষ্মীয়ে বনালে, এয়া ভাত দেখিছে খাই লওঁ এতিয়া। আৰু এইফালে কৈছোঁনে আমাৰ এইজনীয়ে মাংসও খায়, মাংসও খায় দেখিছে কেনেকৈ খাইছে, কিট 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 ভাত গাল খায়, ভাতখিনি নহয় ভাত গাল খাই আহিলোঁ, তাৰপিছত পেট একদম গেৰগেট হৈ আছে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলো কৰি দিব নেক্সট ভিডিঅ' চাবৰ কাৰণে, নেক্সট ভিডিঅ'বোৰ বহুতো ধামাকা ধামাকা ভিডিঅ' আহিব গৈ আছে, কাৰণ বহাগ বিহু আহি আছে, বহাগ বিহু আহি থকাৰ কাৰণে বহাগ বিহু কি কি কৰিম কি কি নকৰিম সকলোখিনি আপোনালোকে চাই থাকিব, এনেকৈ মৰম আশীৰ্বাদ কৰি থাকিব, লভ ইউ অল, বাই বাই।